নমস্কাৰ বন্ধু বান্ধৱীসকল অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আহি আছে ধনতেৰছ এইবাৰত ধনতেছ দহ নৱেম্বৰ দুহেজাৰ তেইছ আপোনালোকে জানেনে ধনতেছৰ দিনায়ে দেৱতা ধনন্তৰীৰ আৱিৰ্ভাৱ হৈছিলে ভগৱান ধনন্ত্ৰী হৈছে আয়ুৰ্বেদ বিদ্যাৰ জনক ধনতেছৰ দিনায়ে আয়ুৰ্বেদ দিৱস হিচাপেও পালন কৰা হয় ভাৰতৰ বহু প্ৰান্তত ধন তেৰছৰ দিনা কুবেৰ লক্ষী আৰু পূজা কৰা হয় লোক বিশ্বাস আছে যে ধন তেৰছৰ দিনা সোণ ৰূপ তামৰ আ অলংকাৰ বাচন বৰ্তন কিনিলে হেনো ধনৰ সম্পদৰ বৃদ্ধি হয় আনহাতে আন এক বিশ্বাস আছে যে ধন তেৰছৰ দিনা নিৰ্দিষ্ট কেইপদমান বস্তু ঘৰলৈ কেতিয়াও আনিব নালাগে জানোৱা হওক সেই বস্তু কেইটানো কি প্ৰথমটো হৈছে ধনতেৰসৰ দিনা চোকা বা ধাৰ থকা বস্তু যেনে চাকু কটাৰী বেজী কেঁচি আদি কেতিয়াও ক্ৰয় কৰিব নালাগে দ্বিতীয়তে হৈছে ধনতেসৰ দিনা লোহাৰ সামগ্ৰী ক্ৰয় কৰিব নালাগে বিশ্বাস আছে যে যিসকল লোকে লোহাৰ সামগ্ৰী ধনতেৰছৰ দিনা ক্ৰয় কৰে তেওঁলোকৰ ওপৰত ধনৰ অধিপতি কোবেৰে কেতিয়াও কৃপা নকৰে তৃতীয়তে ধনতেসৰ দিনা এলুমিনিয়াম প্লাষ্টিকৰ আৰু ষ্টীলৰ বাচনখিনিও কিনিব নালাগে বিশ্বাস আছে যে এলুমিনিয়াম আৰু ষ্টীলত ৰাহু বাস কৰে ধনতেশৰ দিনা এনেকুৱা ধৰণৰ বস্তু ক্ৰয় কৰিলে ঘৰলৈ ৰাহুক নিমন্ত্ৰণ দিয়া হয় চতুৰ্থতে ধনতেশৰ দিনা কলা ৰঙৰ বস্তু ক্ৰয় কৰিব নালাগে যেনে ধৰক তিল এই দিনটোত কলা ৰঙৰ বস্তু ক্ৰয় কৰিলে বিশ্বাস আছে যে ভাগ্যৰ সলনি দুৰ্ভাগ্য হয় পঞ্চমতে ধনতেছৰ দিনা গ্লাছৰ বস্তু কিনিব নালাগে কাৰণ এই দিনটোত গ্লাছৰ বস্তু কিনিলে শুভৰ সলনি অশুভ হয় বুলি বিশ্বাস আছে ষষ্ঠতে আছে ধনতেছৰ দিনা তেল ঘিজাতীয় বস্তু আদি কিনিব নালাগে যিহেতু এই দিনটোত তেল বা ঘিজাতীয় বস্তুৰ প্ৰয়োজন হয় গতিকে আগতীয়াকৈ কিনি থ'লেই ভাল গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে গম পালে যে ধন তেৰছৰ দিনা কি কি বস্তু কিনিব নালাগে এতিয়া আমি জানো আহক ধন তেৰছৰ দিনা কি কি বস্তু কিনিব লাগে ধন তেৰছৰ দিনা সোণ ৰোগ তাম পিতল আদি ধাতুজাতীয় পদাৰ্থৰ আ অলংকাৰ বাচন বৰ্তন কিনিলে ধনৰ বৃদ্ধি হয় বুলিও বিশ্বাস আছে এই পৰম্পৰাটোৰ এটা বৈজ্ঞানিক ভিত্তিও আছে আমাৰ শৰীৰৰ লগত ধুৰ এটা বিশেষ সম্পৰ্ক আছে আমি যেতিয়া ধাতুৰ বাচন বৰ্তনত আহাৰ গ্ৰহণ কৰোঁ বা আমাৰ শৰীৰৰ লগত ধাতু সংযোজিত হৈ থাকে তেতিয়া আমি বহুত বেমাৰৰ পৰা হাত সাৰিব পাৰোঁ আনহাতে ধনতেৰাছৰ দিনা মাটিৰ চাকি আৰু ধনিয়া ক্ৰয় কৰিলে হেনো মা লক্ষীৰ কৃপা বৰষে আন এক বিশ্বাস অনুসৰি ধনতেৰছৰ দিনা নিমখ ক্ৰয় কৰি আনি সেই নিমখ পানীত মিহলাই আৰু সেই পানীৰে ভাইডলৈকে নিতৌ ঘৰ মুচিলে অপশক্তি দূৰ হোৱাৰ লগতে ঘৰলৈ সুখ সমৃদ্ধি আহে বুলিও বিশ্বাস আছে আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ'ৰ বাবে চাই থাকিব মূৰা চেনেল জবাতী কলিতা অফিচিয়েল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ